আঙুৰটো দেখি তোমালোকে হয়তো গমেই পালা আজি মই কাপোৰ কৰিবলৈ ওলাইছোঁ আৰু আজি জন্মদিনত ভুল কৰি যিহেতু আজি মই প'ল' কালাৰটো লৈছোঁ প'ল' কালাৰটো বেষ্ট কোম্পানী হয় ইমান বেয়া নহয় ধুনীয়া কালাৰ লগতে লগত বহুত ধুনীয়াকৈ কালাৰবোৰ সজাই লৈছোঁ লগতে ফালৰ পৰা মই তুমি ফালৰ পৰা আঙুলি আৰু সকলো ফালৰ পৰা আঙুলি বহুতেই চকুৰ ফালৰ পৰা বহুত প্ৰাৰ্থনা গোটেই ফালৰ পৰা আঙুলি সকলোকে চকু ইমানকৈ ধুনীয়া আঙুলিটো আঙুলি দুটা লগৰ দুজনমান ধৰি লৈছোঁ ৰ'বা দীঘল ভিডিঅ'টো আপলোড কৰিম সেইকাৰণে অলপমান সময় লাগে বেছি সময় লৈছোঁ সেইকাৰণে তোমালোকে চোৱা আৰু ইমান যিহেতু দেখিছা কালাৰটো কৰিছোঁ গতিকে অলপ লাইট কৰি লৈছোঁ তোমালোকে এইটো চাবাগৈ অকণমান ভালকৈ চাবাগৈ অকণমান লাইট কৰি দিম চাবাগৈ ডাঠ হৈ যায় আৰু যিহেতু আইলাইনাৰ লগত কৰিবলৈ বাকী তাতকৈ অলপ উঠাই দিবলৈ চেষ্টা কৰিম অলপ উঠাই দি লৈছোঁ আৰু যিখিনি পাওঁ মই তোমালোকক ডিজাইনত দেখাই দিছোঁ আৰু লগতে তোমালোকে চাবা কাপোৰতে কাপোৰ বা হেৰি ব্লাউজ পিছখন ডিজাইনত দেখিবলৈ পোৱা ছবিটোতে সেইটো অলপমান চাই ল'ম আৰু তাৰ কাৰণে ধুনীয়াকৈ লাভ লেবাৰ যোনখিনি কালাৰখিনি ইউজ কৰিবলৈ মই ধুনীয়াকৈ প্ৰথম ব্ৰাছটো ইউজ কৰিছোঁ তোমালোকে ধুনীয়াকৈ চাই এইটো 20 টকা মানত পাই যাব একদম বহুত সহজে পাই যাবা তুমি বহুতখিনি পইচা ইউজ কৰিলে মানে বাটাম যিহেতু মই কালাৰটো লৈ আছোঁ এটা কালাৰখিনি মই ইয়াত ল'লোঁ 3-4 দিনৰ লগত যদি মই নীলা কালাৰটো ইউজ কৰোঁ তাত বেলেগ নীলা আৰু বেলেগ ব্ৰাছ ল'ব লাগিব কাৰণ যদি তুমি ব্ৰাছ ডাল যদি বেলেগ কালাৰ ল'ব যোৱা তেতিয়া মানে বস্তুটো চেঞ্জ নহয় মানে ভালকৈ মিলি নকৰিবগৈ আৰু লগতে আঙুলি মই ধুনীয়াকৈ কাট কৰি লৈছোঁ চাইডে অলপ কমিকৈ পেলাই লৈছোঁ আইলাইনাৰ তাৰপিছত লাষ্টত মাস্কাৰা সানিলোঁ আৰু মাস্কাৰাটো ধুনীয়াকৈ সানি লৈছোঁ
কালাৰখিনি সম্পূৰ্ণকৈ মিক্স কৰি হোৱাৰ পিছত মই ধুনীয়াকৈ ব্লেক কালাৰটো লৈ লৈছোঁ আৰু যিখিনি ডাৰ্ক আছে সেইখিনি মই ধুনীয়াকৈ দি দিম আৰু সেইখিনি ডাৰ্কখিনি দিলেহে অকণমান ছবিখন ভাল লাগিব দেখিবলৈ যিহেতু তোমালোকে এনেকৈ চাইছা যদি ইমান ভাল নালাগে আৰু অইল পেষ্টেল এটা সময়ত মানে কালাৰ কৰি থাকিলে এনেকুৱা এটা সময় আহি পৰে যিটো সময়ত তোমাৰ এনেকুৱা লাগিব যেন ছবিখন বেয়া হৈ গ'লগৈ আৰু তেতিয়া আঁকিবলৈ মন নাযায় বাট সেইকণ সময় তুমি পাৰ কৰি পেলাই নিজৰ কামটো কৰি গৈ থাকা মোৰ তেনেকুৱা এটা সময় হৈছিলে এই অকণমান আগত চাবলৈ গ'লে মোৰ ছবিখন যে কিবা দেখিবলৈ বেয়া হৈ গৈছিলে আৰু সেইখিনিতে ভাল কৰিবলৈ ট্ৰাই কৰিম এতিয়া মোৰ ভাল অহা সময় এতিয়া ছবিখন ধুনীয়া কৰিবলৈ সময় গতিকে সেইখিনি নিজৰ কথাবোৰ মনত ৰাখিবলৈ ধুনীয়াকৈ নিজৰ মতে কামটো কৰি যোৱা লগতে ডাৰ্ক ভেলুটো দিবলৈ অকণ ব্লেকটো ইউজ কৰিছোঁ তোমালোকে আৰু লগতে কিছুমান বস্তু বা কিছুমান ঠাইত অকল ব্লেকটো ইউজ কৰিব নোৱাৰি কাৰণ বহুত সৰু হয় সেইকাৰণে মই পেঞ্চিল লৈছোঁ মই ধুনীয়াকৈ এডাল 4B পেঞ্চিল লৈ লৈছোঁ আৰু সেইডালে ধুনীয়াকৈ কালাৰখিনি মিক্স কৰি দিছোঁ আৰু তোমালোকে সেইটো ট্ৰাই কৰি থাকিব পাৰা আৰু কেনেকৈ কৰিছোঁ তোমালোকে চাই গৈ থাকা আৰু গোটেইখিনি কালাৰখিনি মিক্স কৰি পেলাই মই এতিয়া সকলোতে মই ডাৰ্ক ভাবিছোঁ এবাৰ গণেশ বাবা ফুল টিউটৰিয়েলটো মোক ধুনীয়াকৈ ষ্টেপ বাই ষ্টেপকৈ মই দেখুৱাই থাকিম সেইকাৰণে অকণমান পাৰ্ট 1 পাৰ্ট 2 আৰু পাৰ্ট 3 এই তিনিটা ভাগত মই ভাগ কৰিছোঁ আজি ইমানতে অলপমান এই গোটেইখিনি কালাৰ কৰি পেলাই মই আজি ইমানতে সামৰিম নেক্সট তোমালোকক অতি সোনকালে বা অতি 2 দিনৰ ভিতৰত হ'লে মই ধুনীয়াকৈ পাৰ্ট 2টো মই অতি সোনকালে আনিম আৰু ক'ত কেনেকৈ কালাৰ কৰিছোঁ তোমালোকে শিকিব পাৰা আৰু বহুত এটা কুৱেশ্যন কৰি থাকে মই নোৱাৰিম সেইটো নহয় তোমালোকে ট্ৰাই কৰা তোমালোকে যেনেকুৱা এটা ষ্টেমৰ পৰা বা ষ্টেপৰ পৰা পাৰ হৈছা মোৰ তেনেকৈ পাৰ হৈছোঁ গতিকে ট্ৰাই কৰি থকা চেষ্টা কৰি থকা ময়ো শিকি আছোঁ তোমালোকেও শিকা আৰু সকলোৱে আৰ্ট ভাল হোৱা যেতিয়া এইটো আগবঢ়াই নিয়ে সকলোৱে কোনোবাই কয় নোৱাৰোঁ বুলি নোৱাৰিবি সেইটো বাদ দিয়া নিজৰ মতে কৰিবলৈ ট্ৰাই কৰিবা আৰু নেক্সট আকৌ সোনকালে মই পাৰ্ট 2টো আনি আছোঁ তোমালোকে মোক ছাবস্ক্ৰাইবটো কৰি লোৱা তেতিয়া অতি সোনকালে তোমাৰ ন'টিফিকেশ্যনটো পাই যাবা আৰু যদি ভিডিঅ'টো যদি কিবা অকণমান হ'লে ভাল লাগিছে আৰু যদি কিবা যদি মোক সুধিবলগীয়া আছে বা জানিবলগীয়া আছে তেন্তে হ'লে মোক কমেণ্টটো কৰিবা কমেণ্ট বক্সটো খোলা আছে লগতে মোৰ ইনষ্টাটো পাবা ফেচবুকতো পাবা সকলোতে আছোঁ গতিকে কিবা জানিবলগীয়া থাকিলেও ক'বা লগতে যদি কিবা মোৰ ভুল ভ্ৰান্তি হৈছে তেতিয়াহ'লে মোক আঙুলিটো আঁৰি দিবা তেতিয়া নেক্সট ভিডিঅ'ত মই সেইখিনি শুধৰণি কৰিবলৈ ট্ৰাই কৰিম আজি